হয়, আজি মই উপস্থিত আছোঁ চৰাইদেউ জিলাৰ টাউকাক চাহ বাগিচাত। আৰু টাউকাক চাহ বাগিচাৰ এখন বিদ্যালয় আদৰ্শ বিদ্যালয়ত আমি উপস্থিত আছোঁ, যিখন বিদ্যালয় 2022 চনত ইয়াত স্থাপিত হৈছিলে। এক বছৰ পাৰ হৈ যোৱাৰ পাছতে দেখিবলৈ পোৱা গৈছে এই বিদ্যালয়খনৰ যি ৱাল আছে, ৱালবোৰ ফাট মেলা, আৰু যিখিনি ফ্ল'ৰ আছে ফ্ল'ৰখিনি ফাট মেলি গৈছে। আৰু এই যিখন আঁচনি মুখ্যমন্ত্ৰী পুঁজিৰ পৰা যিখন অভিলাষী এখন আঁচনি, ছাত্ৰ ছাত্ৰীসকলক জ্ঞানৰ পোহৰেৰে তেওঁলোকক এখন এজন সুস্থ নাগৰিক হিচাপে তেওঁলোকক গঢ় দিয়া মানসেৰে যি এখন অভিলাষী আঁচনি গঢ় দি উঠিছিলে, এই আঁচনিখন কিন্তু এতিয়া বৰ্তমান ধোঁৱাচাঙত পৰিণত হৈছে। যিহেতু দেখিবলৈ পোৱা গৈছে এবছৰ হৈ গৈছেহে মাত্ৰ, তাৰ পাছতেই কিন্তু দেখিবলৈ পোৱা গৈছে ৱালসমূহ ফাট মেলা, আৰু যি ইয়াত ফ্ল'ৰসমূহ যি নিম্ন মানদণ্ডৰ যিসমূহ ঠিকাদাৰে যি বস্তু ইয়াত ব্যৱহাৰ কৰিছিলে সেই বস্তুখিনিৰ কাৰণে ইয়াত ফাট মেলিছে। আৰু তাতকৈ এটা ডাঙৰ পৰিতাপৰ বিষয় যে যিহেতু এই ক্লাছৰুমটো ক্লাছ কৰি থকাৰ অৱস্থাতে যিসমূহ ইয়াত চিলিং লগোৱা হৈছিলে এই চিলিংসমূহ খহি গৈছে। এই মোৰ কেমেৰা পাৰ্চন সতীৰ্থই সকলো দৃশ্য দেখুৱাব আচলতে কেনেধৰণে এই বিদ্যালয়খনৰ ক্লাছৰুমটোৰ ভিতৰত ক্লাছ চলি থকাৰ অৱস্থাত এই চিলিংসমূহ খহি গ'ল। আৰু ইয়াত যিসমূহ ছাত্ৰ ছাত্ৰী আছে এই ছাত্ৰ ছাত্ৰীসমূহে কিন্তু কেনেদৰে তেওঁলোকে দিন কটাইছে আৰু ইয়াত শিক্ষা লৈছে, যিহেতু তেওঁলোকৰ ইয়াত কোন সময়ত ইয়াত চিলিং খহি পৰে কোনো ঠিকনা নাই, যিহেতু আধা সংখ্যকেই চিলিং খহি গৈছে। আৰু আমি ইয়াত শিক্ষকজন আছে, শিক্ষকৰ বাবে কথা পাতিম। ছাৰ, এইখন বিদ্যালয় কিমান দিন হৈছে? এইখন 2022 চনত প্ৰথম আৰম্ভণি হৈছে, হয়, এতিয়া দুবছৰ অতিক্ৰম কৰিছে। আৰু দুবছৰৰ পিছত আমি দুবছৰ কমপ্লিট হোৱা নাই, মানে ৰানিং হৈছে দুবছৰ। আৰু যিকোনো আমি দুবছৰ বুলি হৈছে, আমি এই বিষয়ে অৱগত কৰা হৈছিলে। মাজে সময় ইঞ্জিনিয়াৰ গণিতী আহিছিলে আৰু আপোনালোকে পিছৰ আমাৰ 6টা ক্লাছৰুম চলি আছে, আৰু সেই 6টা ক্লাছৰুম ইতিমধ্যে কনষ্ট্ৰাকশ্যন চলি আছে, আৰু কনষ্ট্ৰাকশ্যন ইতিমধ্যে শেষ হ'ব লাগিছিলে, কিন্তু তেওঁলোকে শেষ কৰা নাই, কিয় কৰা নাই সেইটো আমি অৱগত নহয়। তথাপিও তেওঁলোক আমি ঠিকাদাৰক আমি কেইবাবাৰ ৰিকুৱেষ্ট কৰিছোঁ, আপোনালোকে আমাৰ ৰান্ধনিবোৰ দেখিছে, ৰান্ধনিজনে তেওঁ বজোৱা নাই, আৰু সেইখিনি কথা আমি কৈছোঁ। আৰু দ্বিতীয়তে দুবছৰৰ ভিতৰত আমাৰ যেতিয়া এই ওপৰ চিলিংখিনি সৰি পৰিছে, এইটো এটা খুব ভয়ানক পৰিস্থিতি আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ লগতে শিক্ষকসকল। আমি যদি ক্লাছ কৰি থকা সময়ত যদি কেনেবাকৈ সৰি পৰে, অন্ততঃ আমাৰ ল'ৰা ছোৱালীবিলাকৰ শাৰীৰিকভাৱে যিখিনি বহুখিনি মানে দুৰ্ঘটনা হ'ব পাৰে, গতিকে এই দুৰ্ঘটনাকে ৰোধ কৰিবৰ কাৰণে বিভাগীয় কৰ্তৃপক্ষই দায়িত্ব লোৱাটো আমি খুবেই প্ৰয়োজন বুলি ভাবিছোঁ। আৰু দ্বিতীয়তে আমি ইঞ্জিনিয়াৰসকল যিসকল আহিছিলে তেওঁলোকক আমি এই কথাখিনি কোৱাৰ পিছত তেওঁলোকে ক'লে যে 2টা বছৰ ভেলিডিটি থাকে। খুব আশ্চৰ্যজনক কথা হ'ল, এটা বিল্ডিং 2টা বছৰ ভেলিডিটিহে নেকি? যদি 2টা বছৰ ভেলিডিটি হয় তেনেহ'লে আমি ইয়াত অধ্যয়নত ছাত্ৰ শিক্ষকসকলৰ অৱস্থা কি হ'ব পাৰে? এইটোতো কোনো নিৰাপত্তা নাই, কোন মুহূৰ্তত ওপৰৰ ছাঁখন বহি পৰি পৰে আৰু কোনোটো ক'ব নোৱাৰে কোন মুহূৰ্তত পৰে। আমি যদি ক্লাছ কৰি থকা সময়ত পৰে, আমি ল'ৰা ছোৱালীখিনি লৈ আমি ক'লৈ দৌৰ মাৰিব লাগিব? গতিকে এই বিভাগবিলাক আৰু কোন জড়িত হৈ আছে দুৰ্নীতি কৰোঁতে আমি নাজানো। আৰু তাতোতকৈ ডাঙৰ কথা, এই অঞ্চলৰ সচেতন ব্যক্তিসকলেও বিদ্যালয়খন প্ৰতিষ্ঠা কৰাৰ সময়ত নজৰ দিয়াটো আমি খুবেই মানে কি লক্ষ্য আছিলে বুলি ভাবিছিলোঁ। আৰু দ্বিতীয়তে, যিসকল চৰকাৰী পক্ষৰ ইঞ্জিনিয়াৰ তেখেতলোকক তদাৰক কৰিবলৈ দিয়ে, ঠিকাদাৰক বনাবলৈ দিয়ে আৰু ইঞ্জিনিয়াৰ তদাৰক কৰিবলৈ দিয়ে, তেওঁলোকে কি তদাৰক কৰিলে তাৰো এটা খুব এটা লক্ষণীয় বিষয় হৈছে। আৰু ইয়াৰ মাজত কিবা বুজাবৰ আছে যদি নাজানো, গতিকে আমি ভাবিছোঁ যে আমাৰ বিদ্যালয়সমূহ বা আমাৰ আন্তঃগাঁথনি খুব এটা ষ্ট্ৰং হ'ব লাগে, যাতে এনেকুৱা ধৰণৰ আমাৰ দুৰ্ঘটনাত প্ৰতি নহওক আমি আশাবাদী কৰিছোঁ। আমি পুনৰবাৰ অনুৰোধ জনাইছোঁ বিভাগীয় কৰ্তৃপক্ষক, আমাৰ বিদ্যালয়ৰ যি কনষ্ট্ৰাকশ্যন যি আমাৰ চিলিং সৰি পৰিছে, এই ব্যৱস্থাটো মেৰামতি কৰি আমাক নিৰাপত্তা সুনিশ্চিত কৰে, তাকে আমি কামনা কৰিছোঁ। ধন্যবাদ। হয়, আৰু ইয়াত যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ পৰাও কথা পাতিম আমি। ইয়াত যিহেতু দেখিবলৈ পোৱা গৈছে ল'ৰা ছোৱালী ইয়াত অধ্যয়ন কৰি আছে আৰু ইয়াত অধ্যয়ন কৰি থকা অৱস্থাতে ল'ৰা ছোৱালীৰ কথা পাতিম। কি ক'বা, তোমালোকৰ ভয় লাগে নেকি এই ক্লাছৰুমটোত সোমাই ক্লাছ কৰিবলৈ? লাগে, হয়। তোমালোকে কি ক'বা, কিবা ক'বা নেকি যে এইখিনি সোনকালে ভাল হয়? এইটো কোন ক্লাছৰুম, কি কোন কৈছে? 10ৰ। তোমালোকে ঘৰত জনাইছা নাই কথা?
জনাইছা, তোমালোকে ভয়ে ভয়ে ক্লাছ করা, কেতিয়াবা পড়িছে নেকি তেনেকে কাবার গাত? হয়, আসলে ইয়াত যখন ছাত্র ছাত্রীয় অধ্যয়ন করে হয়তো আর ছাত্র ছাত্রীর শিক্ষকেও কিন্তু ভয়ে ভয়ে ক্লাছ করা দেখবলে পাওয়া যায়, কারণ যেহেতু আধা সংখ্যক সিলিংয়ে ইয়াত খহি পড়েছে আর যুদ্ধ ইয়াত ফ্লোর যিনি ইয়াত আছে সেই ফ্লোরখিনিও সম্পূর্ণভাবে ভাঙি গৈছে। আর এই রুমটোত দেখাম আসলে একটা লাইট, যদি লাইট লগাইছে এই লাইটটো আসলে ছাত্র ছাত্রীর মূরের উপরতেই ওলমি আছে, কোন সময় এটা এডাল ওয়ার সম্পূর্ণরূপে ছিঙি গৈছে, এডাল তাত লাগি আছে কিন্তু কোন সময় খহি পড়ে কোনো ঠিকনা নাই। যিসমূহ আসলে কোয়া হয়েছে দুর্নীতি নিবারণ যে আমার এখন সরকার চলি আছে, এই সরকারখনত কিন্তু দেখবলে পাওয়া গৈছে ইমানেই দুর্নীতি চলিছে, যেহেতু কোয়া হয় যে এখন বিদ্যালয় মন্দির, ছাত্র ছাত্রীসকলে এই মন্দিরতে পাঠদান করে ভবিষ্যৎ নির্ধারণ করে, আর এই শিক্ষা অনুষ্ঠানটো যদি দুর্নীতিরে যদি পকেটত পকেট গরম করবলে বলে ভাবে তেনেহলে আসলে আমার শিক্ষা ক্ষেত্রের শিক্ষার মানদণ্ড আসলে কেনেকুয়া এয়াও এক লক্ষণীয় বিষয় হয়ে পড়েছে, যেহেতু শিক্ষার ছাত্র ছাত্রীসকলে শিক্ষা অর্জন যদি নকরে তেনেহলে তেওঁলোকৰ ভবিষ্যৎ অন্ধকার। আর ইয়াত এজন স্থানীয় লোক আছে, তেওঁৰ সৈতে কথা পাতিম, কি কব? হয়, আমি দেখবলে পাইছো যেহেতু সরকারের অভিলাষী আসনির দ্বারাই যে আদর্শ বিদ্যালয় সমূহ চাহ বাগিচা নির্মাণ হয়েছে, তার ভিতরতে আমি এটা দেখবলে পাইছো যে টাউকা চাহ বাগিচার আদর্শ বিদ্যালয়।